সাবস্ক্রাইব করক ইউটিউব চ্যানেল ইনফো এন্ড সলিউশন সিস্টেম, লগতে বেল আইকনটো প্রেস করক নতুন ভিডিওর আপডেট পাবলৈ। গুড ইভিনিং বন্ধুসকল, মই ইফতিকাৰ আৰু আপোনালোকে চাই আছে আপোনাৰ ইউটিউব চেনেল ইনফো এণ্ড চলিউশ্যন চিষ্টেম। বন্ধুসকল, মই আজি আপোনালোকৰ সন্মুখত আলোচনা কৰিবলৈ ওলাইছোঁ কোৰ্চ 503 ছেকশ্যন এৰ মাল্টিপল চইচ প্ৰশ্নৰ উত্তৰসমূহ। তো সেইবাবে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, কাৰণ ইয়াৰ মাজত কিছুমান বানানৰ ভুল ত্ৰুটি থাকিব পাৰে। তো সেইবাবে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব যাতে মই সেইবোৰ আপোনালোকক দেখুৱাই দিব পাৰোঁ ক'ত ক'ত সেইবোৰ ভুল আছে। তো ভিডিঅ' মাধ্যমলৈ যোৱাৰ আগতে মই নতুন বন্ধুসকলক ক'ব বিচাৰিছোঁ, যদি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক, লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে মই কোনো নতুন ভিডিঅ' লৈ আহিলে আপোনালোকে ন'টিফিকেশ্যনটো পায়। তো আহক এতিয়া আমি আগবাঢ়ি যাওঁ আমাৰ প্ৰশ্ন কাকতলৈ। তো ইয়াতে চাব পাৰিছে কোৰ্চ কোড 503 লাৰ্নিং লেংগুৱেজ এট এলিমেণ্টাৰী লেভেল। ইয়াতে আপোনালোকক দিয়া হ'ব থিয়ৰীৰ বাবে 70 নম্বৰ আৰু সময় হ'ব 3 ঘণ্টা আৰু মই আলোচনা কৰিবলৈ ওলাইছোঁ আপোনালোকৰ সন্মুখত ছেকশ্যন এ। 1 নম্বৰ প্ৰশ্নটো চাব পাৰিছে ইয়াতে, ভাৰতক দেশ বোলা হয়। তো ইয়াৰ উত্তৰটো হ'ব এ, বহুভাষিক। আৰু 2 নম্বৰ প্ৰশ্নটো আছে, ভাৰতবৰ্ষত কিমানটা ভাষা পৰিয়াল আছে? আৰু উত্তৰটো হ'ব বি, 4টা। 3 নম্বৰ প্ৰশ্নটো হ'ল, কোনটো ভাষা ভাৰতীয় আৰ্য পৰিয়ালৰ এটা অংগ নহয়? উত্তৰটো হ'ব বি, মুণ্ডা। 4 নম্বৰ প্ৰশ্ন, সংবিধানৰ কোন অংশত ভাষা সম্পৰ্কিত বিধান জড়িত? ইয়াতে চাব পাৰিছে বিধান জড়িত দুটা একেলগে লাগি গৈছে, তো ইয়াৰ মাজত স্পেচ হ'ব আৰু ইয়াতে ত যিটো আছে এইটো অলপ দূৰত আহিছে আৰু ইয়াৰ উত্তৰটো হ'ব এ, 17। 5 নম্বৰ, বৰ্তমান ইয়াতে চাব পাৰিছে বৰ্তমান ইয়াতে একেলগে হৈ গৈছে, তো বৰ্তমান সংবিধানৰ 8ম অধ্যায়ত কেইটা ভাষা উল্লেখ কৰা হৈছে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, 22। 6 নম্বৰ প্ৰশ্ন হ'ল, ভাষাবিদসকলৰ বাবে সকলোতকৈ গুৰুত্বপূৰ্ণ কি? ইয়াতে প্ৰশ্নবোধক চিনটো ইয়াৰ ওপৰত আহি গৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চি, অভিধান আৰু ব্যাকৰণ, ডিক্সনাৰী এণ্ড গ্ৰামাৰ। 7 নম্বৰ প্ৰশ্নটো হ'ল, হিন্দীত বিশেষ্য কেই প্ৰকাৰ থাকিব পাৰে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 6। 8 নম্বৰ, মানুহৰ মগজু অৰ্থাৎ মস্তিষ্ক কিমানটা গোলাৰ্ধত বিভক্ত? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, 2। 9 নম্বৰ প্ৰশ্নটো হ'ল, কোন পৰ্যায়ত য'ত শিশুসকলৰ ভুল জেনেৰেলাইজেশ্যন আৰু সাধাৰণীকৰণৰ কাৰণে, ইয়াতে অকণমান ভুল হৈছে যে সাধাৰণীকৰণ উভয়ে ঘটে, ইয়াতে কাৰণটো যে আছে ইয়াতে কাৰণটোৰ প্ৰয়োজন নাই, তো আপোনালোকে এইখিনি চাই ল'ব। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চি, 1 শব্দ পৰ্যায়। আৰু ইয়াতে চাব পাৰিছে শব্দ পৰ্যায় বানানটো অকণমান ভুল হৈ আছে। আৰু 10 নম্বৰ প্ৰশ্নটো হ'ল, কোনটো দুৰ্ঘটনা শিশুসকলৰ বক্তৃতা প্ৰভাৱিত কৰাৰ বাবে দায়ী? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল এ, মস্তিষ্কৰ বাওঁফালে ক্ষতিগ্ৰস্ত। তো এইখিনিয়ে হ'ল আমাৰ এই ছেকশ্যনৰ প্ৰশ্নসমূহ আৰু উত্তৰ। ইয়াৰ পিছত মই আপোনালোকৰ সন্মুখত বি আৰু চি ছেকশ্যনটো লৈ আহিম। তো সেইবাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰা পাহৰি নাযাব যাতে মই কোনো নতুন ভিডিঅ' লৈ আহিলে আপোনালোকে ন'টিফিকেশ্যনটো পায়। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা নিশ্চয় কৰিব আৰু লগতে শ্বেয়াৰ কৰিব ফেচবুক হোৱাটছএপত যাতে আপোনালোকৰ বন্ধুসকলেও এই ভিডিঅ'টো চাই উপকৃত হয়। আৰু ইয়াৰ ডাউনলোড লিংক আপোনালোকে ডিছক্ৰিপশ্যনত পাব, তাৰে পৰা আপোনালোকে এইটো ডাউনলোড কৰি ল'ব পাৰিব। তো ভিডিঅ' দেখাৰ বাবে ধন্যবাদ, আজিৰ ভিডিঅ'ত এইখিনিয়েই, লগ পাম পৰৱৰ্তী ভিডিঅ'ত।